Hello, bondho kol. Apna loko sahay sa Educator Plus. Arumai pharo ke swagatam zarna isu azir video tolu. Bondho kol azir video to tami Assam Direct Recruitment or Grade 3 result khokona kora hobo aha kailoi. Aru yar logot hongoti thoga kisu bhal khobor iti modhe ahise. He bhal khobor kini apna loko mazoroi turi dhara sista kuri. Pothom pa hekolo video to size abaru channel to notun koi hele nitchoy subscribe kore ekbo. Kakhot thoga bell icon to olofno trake dibo. Karon hikam lok sakuri hamondio. Aru bibhinno babotre bilak ei channel or zoriyote apna loko mazoroi turi dhara sista kora hoy. To আহক মূল কথালৈ আগবাঢ়ি যাওঁ বন্ধুসকল ইতিমধ্যে আপোনালোকে নিশ্চয় অবগত যে অহা কাইলৈ অৰ্থাৎ 6 নৱেম্বৰৰ দিনা অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ জি গ্ৰেড 3ৰ মানে ৰিজাল্ট হে ৰিজাল্ট ঘোষণা কৰা হ'ব এই ৰিজাল্ট তিনিটা কেটাগৰিত এক্সাম হৈছিল ইয়াত পেপাৰ 3 4 আৰু 5 এই তিনিওটা কেটাগৰিত আপোনালোকে ৰিজাল্ট অহা কাইলৈ পাই যাব ৰিজাল্টটো ঘোষণা কৰি মানে যেটো হ'ব আপোনাৰ হে ৰিজাল্ট আপোনালোকে সাবলৈ দিনৰ 11 বজাৰ পৰা সেবাৰ যেটো ওয়েবসাইট sebaonline.org এটো ওয়েবসাইটত আপোনালোকে লগইন কৰি আপোনালোকৰ এপ্লিকেশন নম্বৰ আৰু এপ্লিকেশন কৰা সময়ত যেটো পাসওয়ার্ড ইউজ কৰিছিল সেই পাসওয়ার্ডৰে আপোনালোকে লগইন কৰিলে আপোনালোকৰ ৰিজাল্টখিনি আপোনালোকে দেখা পাব তো কথা হল যে যোৱা গ্ৰেড 4ৰ যেটো ৰিজাল্ট ঘোষণা কৰা হৈছিল সেই ৰিজাল্টত আপোনালোকে দেখা পাইছিল যে অনলি ফৰ সিলেক্টেড ফৰ নেক্সট লেভেল টেষ্টৰ কাৰণে সিলেক্ট কৰা হৈছে বুলি তাতে উল্লেখ আছিল কিন্তু ইয়াত এটা ভাল খবৰ যে প্ৰতিটো কেটাগৰিত পেপাৰ 3 পেপাৰ 4 আৰু পেপাৰ 5 তিনিওটা কেটাগৰিত কেটাগৰি ওয়াইজ কাট অফ মার্কো আপোনালোকক ওয়েবসাইটৰ জৰিয়তে দেখুৱা হ'ব তাৰমানে কথা হল কিমান মার্কৰ পৰা কিমান মার্ক লৈকে কাট অফ আছে যিখিনি সিলেক্ট কৰা হৈছে তেওঁলোকৰ মার্কখিনি কিমান নৰ পৰা কিমান লৈ আছে সেই কাট অফখিনি আপোনালোকে ওয়েবসাইটৰ জৰিয়তে আপোনালোকক জনোৱা হ'ব তো নিশ্চয়কৈ এটা ভাল খবৰ কাৰণ ইয়াৰ আগত যেতিয়া আপোনালোকে মার্ক কোনে কিমান পালে সেই কথাটো গম পোৱা নাছিল কিন্তু আজি এটা নোটিফিকেশন আহিছে ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশনৰ ফালৰ পৰা আসাম ট্ৰিবিউন বাতৰি কাকতত দিয়া এই নোটিফিকেশনত স্পষ্টকৈ উল্লেখ কৰিছে যে কাট অফ উল্লেখ কৰা হ'ব অহা কাইলৈ সেবাৰ ওয়েবসাইটত আৰু লগতে ইনডিভিজুৱেল যিখিনি মার্ক আপোনালোকক সেই মার্কখিনিও দেখুওৱা হ'ব কিন্তু এটো দেখুওৱা হ'ব কেতিয়া ডিসেম্বৰ মাহত যেতিয়া স্কিল টেষ্ট হ'ব মানে তিনিওটা কেটাগৰিত কিছুমানৰ প্ৰেক্টিকেল হ'ব যিসকলৰ কম্পিউটাৰ আছে তেখেতসকলৰ কাৰণে কম্পিউটাৰ টেষ্ট হ'ব আৰু যিসকলৰ কম্পিউটাৰ টেষ্ট কম্পিউটাৰ নাই তেখেতসকলৰ বাবে ইণ্টাৰভিউ বা স্কিল টেষ্ট কিবা নহয় কিবা এটা হ'ব ডিসেম্বৰ মাহত এইখিনি হৈ যোৱাৰ পিছত যেতিয়া ফাইনেল মেৰিট লিষ্ট ওলাব বা ফাইনেল ছেলেকশ্যন লিষ্ট ওলাব এই ফাইনেল ছেলেকশ্যন লিষ্ট ওলোৱাৰ পিছত কোনে কিমান নম্বৰ পালে এই নম্বৰখিনিও ইণ্ডিভিজুৱেলি দেখুৱাই দিয়ে হ'ব বুলি নটিছটোত উল্লেখ কৰিছে তো বন্ধুসকল নিশ্চয়কৈ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই ইনফৰ্মেশ্যনখিনি দিয়াৰ চেষ্টা কৰা হ'ল ভাল পালে নিশ্চয়তে লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব হেকত সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ